পিতু তই যে সদায় স্কুলৰ দেৰিকাহে কিয় আৰু বাপে সেইদিনা মোক কৈছে নহয় তই বোলে স্কুললৈ আহোঁতে বৰ কান্দি থাক নাহ কিয় হে পঢ়া শুনা মানে মন নাই ন আৰু তই সদায় মোবাইলটো চাই চাই খেলি থাক তেনেকৈ হ'লেতো চকু বেয়া হ'ব দেই মই আজি কিন্তু ৰাজ চোৱা আনি দিছোঁ ছাৰ কিন্তু ছাৰ মই মোবাইলত গেম লিখিলোঁ নহয় ছাৰ মই পঢ়িহে থাকোঁতে শিকি থাকো ছাৰ তই যে হাঁহিছ তই বোলে ভাল কৰিছ ঐ তোক কৈছ শুনি লৈ কাম দি পেলাই তই তেনেকে মোবাইল চাই চাই সদায় পঢ়িব নালাগে তই কিতাপ পথ মন দিবি তেহেঁতৰ পাৰিবি হে মোক কি মূৰ্খ পাইছ হালোৱা চাই কোপৰত টিকা ফালি পেলাম ধৰি লয় চিনি পা নহয় টিকা হে হালোৱা হালোৱা চাই চিনি পা নাপ মবাইল বাদ দে কিতাপ পথ চাই চাই পঢ়িবি শুনিছ নহয় পাবি মই চলা হ'ব ছাৰ মই বাৰু কিতাপ চাই চাই পঢ়িম বাৰু মনে মনে আকৌ কি ভূমাই আছ মই ৰব মই ইনকুৱাৰী কৰি থাকিম চব মই চাই থাকিম তই বুজি পাবিমা হ'ব তই ওপৰতে ঘূৰাই খাব নালাগে শুনিছ নাই তই ওপৰতে ঘূৰাই কৰিব লাগে তোক মই একো কোৱা নাই নহয় তই ভালকে পঢ়া শুনাত মনোযোগ দিবি দেই আৰু দেখিছোঁ নহয় যি টিকা ফটা গৰম দিছে তাত আকৌ মই হাল্লা চাই যদি টিকা ফালিব লাগে দিগদাৰ হ'ব গতিকে দুয়োটাকে কৈছোঁ সাৱধান মোবাইল নাচাবি ভালদৰে পঢ়িবি গম পাইছোঁ নহয় আৰু এটা সুন্দৰ খবৰ শুনি লহা কাইলৈৰ পৰা সাতটা বজাত স্কুল বহিব গতিকে তহঁতে পাঁচটাত উঠি পঢ়া শুনা কৰি সাতটা বজাত স্কুল পাবিহি হে আৰু পোনেত কৈছে জানো নহয় আজা মা আজেইটো হিমন্ত মামাই কৈছে শুনিছ নহয় হিমন্ত মামাৰ কথা শুনিব লাগিব গৰমত তহঁতে পঢ়া শুনাতকৈ ৰাতিপুৱা পাঁচটা বজাত উঠি ওলাই কৰি সাতটা বজাত স্কুল পাবিহি তাৰপিছত তহঁতক পঢ়া শুনা পাম বুজিছনে শুনিছ নাই হ'ব ছাৰ মই পাঁচটা বজাত উঠি তাৰপৰা সাতটা বজাত স্কুল পাবি আৰু মই ধুনীয়াকৈ পঢ়িম ছাৰ আৰু এনেই গৰম নহয় আপুনি বেছিকৈ নপঢ়াব আকৌ ছাৰ গতিকে গম পাইছ নহয় সোনকালে আহিবি আৰু এটা কথা শুন আজি তহঁতৰ গৰমত মই বেছিকৈ নপঢ়াওঁ আৰু কাইলৈ সোনকালে আমাৰ হিমন্ত মামায়ে কোৱাৰ দৰে সাতটা বজাত স্কুল বহিবি বহিব সাতটা বজাত আহি পাবিহি আৰু এতিয়া তহঁতে ধুনীয়াকৈ ঘৰত গৈ হাত ভৰিকেইটা ধুই পেলাই মোবাইল নোচোৱাকৈ ধুনীয়াকৈ খেলিবি দেই আৰু দেখিছে নহয় মোবাইল ফুটি পেলাই কেনেকৈ মানুহ মৰিছে সাৱধান মোবাইল খেলি নাথাকিবি ভাল বেছিকৈ হেঁ মই এতিয়া যাওঁ তহঁতৰ ছুটী হ'ল দে যাবি হা চা হয় ছাৰ হ'ব হ'ব ছাৰ হেল্ল' আজিলৈ ভিডিঅ'টো ইমানেই আৰু গতিকে গৰমত আমাৰ মামাই যিহেতু সাতটা বজাতে আমাৰ স্কুলখনত স্কুল পঢ়িবলৈ কৈছে স্কুল পঢ়িবলৈ সাতটা বজাতে আমি ভাল পাইছোঁ গতিকে গৰমত আমি নপঢ়ো আমি সাতটা বজাত ঠাণ্ডা ঠাইত পঢ়িম আমাক ছাৰে এতিয়া কৈছে আমি মামাৰ কথা শুনিব লাগিব আমাৰ আজি ভিডিঅ' ইমানতে শেষ হ'ল আৰু যদি ভাল লাগিলে তেনেহ'লে ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব Thank you，拜拜。